দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কঠোৰ নিৰ্দেশ তৎপৰতা বৃদ্ধি পাইছে ৰাজ্যিক বিজেপিৰ কাৰণ আহি আছে ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল হয় কেন্দ্ৰীয় মন্ত্ৰী হিচাপে দায়িত্ব গ্ৰহণ কৰাৰ পিছত প্ৰথমবাৰলৈ গৃহভূমিত ভৰি দিব প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কোভিড পৰিস্থিতিৰ মাজতে তিনিদিনীয়া কাৰ্যসূচীৰে অসমলৈ আহিব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল সৰ্বানন্দ সোণোৱালক আদৰিবলৈ সাজু ৰাজ্যিক বিজেপি 18 আগষ্টত দিল্লীৰ পৰা গুৱাহাটী পাবহি সৰ্বানন্দ সোণোৱাল যাৰ পৰিপ্ৰেক্ষিতত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্দেশ মৰ্মে ব্যাপক আয়োজন ৰাজ্যিক বিজেপিৰ ৰাজ্যিক বিজেপিয়ে তিনিদিনীয়াকৈ উদযাপন কৰিব আশীৰ্বাদ যাত্ৰা 18 আগষ্টত গুৱাহাটীত হ'ব এই যাত্ৰাৰ শুভাৰম্ভণি 19 আগষ্টত নগাঁও আৰু মৰিগাঁৱত আশীৰ্বাদ যাত্ৰা 20 আগষ্টত যোৰহাটত সামৰণি পৰিব আশীৰ্বাদ যাত্ৰাৰ আমাৰ মাননীয় দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এইবুলি কেন্দ্ৰীয় মন্ত্ৰী আৰু কেইবাটাও গুৰুত্বপূৰ্ণ দায়িত্ব পাইছে দেশৰ যিসকল সন্মানৰ নতুন মন্ত্ৰীয়ে মোদীজীৰ মন্ত্ৰীসভাত অংশগ্ৰহণ কৰিলে তেওঁলোকলৈকে দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া এটা এছাইনমেণ্ট দিছে যে যিসকলে নিজৰ নিজৰ ৰাজ্যত যাব 15 আগষ্টৰ পিছত কেন্দ্ৰীয় মন্ত্ৰীসকলক 3টাকৈ লোকসভা সমষ্টিত তেওঁলোক আদৰণি জনোৱা হ'ব এই আদৰণি যাত্ৰাটোৰ নাম দিয়া হৈছে আশীৰ্বাদ যাত্ৰা যিদৰে আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অহা 18 তাৰিখে বিমানবন্দৰত 11টা বজাত তেখেতৰ লেণ্ডিং হ'ব তাৰ পৰৱৰ্তী সময়ত আমাৰ ৰাজ্যৰ বিশেষকৈ পাৰ্টীৰ জ্যেষ্ঠ নেতৃবৃন্দ আৰু লগতে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আদিকে ধৰি কেইবাজনো জ্যেষ্ঠ নেতাই তেখেতক উষ্ম আদৰণি জনাব তাৰ পৰৱৰ্তী সময়ত তেখেতে ভূপেন হাজৰিকাৰ প্ৰতিচ্ছবিত অৰ্থাৎ যিখন আমাৰ সমাধিস্থল আছে তাত মাল্যাৰ্পণ কৰিব তাৰ পৰৱৰ্তী সময়ত যিহেতু আমাৰ কেন্দ্ৰীয় চৰকাৰৰ এটা পৰ্ট আছে আমি সকলোৱে জানো পাণ্ডু পৰ্ট তাত গৈ সেইটো তেওঁ নিৰীক্ষণ কৰিব তাৰ পৰৱৰ্তী সময়ত তেখেতে কামাখ্যাত যাব তাৰ পৰা ডাইৰেক্ট তেখেতে পাৰ্টী অফিচত আহিব তাত পাৰ্টী কাৰ্যকৰ্তা উষ্ম আদৰণি জনাব তাৰপিছত তেখেতে প্ৰেছ মিট কৰিব আৰু ৰাতি তেখেতে ব্ৰহ্মপুত্ৰ গেষ্ট হাউচত থাকিব নেক্সট ডে নগাঁও যাত্ৰা কৰিব ঠিক তেনেকৈ নগাঁওতো তেনেকৈ প্ৰমিনেণ্ট প্লেচ আৰু কাৰ্যকৰ্তাসকলে জ্যেষ্ঠ নেতৃবৃন্দই তাত আদৰণি জনাব আৰু তেখেতে বৰদোৱা সত্ৰত গৈ গুৰুজনাৰ ওচৰত সেৱা জনাব আৰু ছেকেণ্ড ডে ৰাতি তেখেতে কাজিৰঙাত থাকিব থাৰ্ড ডে তেখেত যোৰহাটত যাব ঠিক যোৰহাটত গৈও আমাৰ থাওৰা আৰু মৰিয়নী সমষ্টিত তেখেতৰ কেইবাখনো সভা থাকিব আদৰণি সভা তাৰপিছত তেখেতে ডিফু হৈ ওলাই গুচি যাব আৰু ডিব্ৰুগড়ত গৈ তেওঁৰ নিজৰ এজেণ্ডা মতে তাৰ সভা সমিতিখিনি ৰাখিব আৰু এই গোটেই যাত্ৰাটোৰ নাম দিয়া হৈছে আশীৰ্বাদ যাত্ৰা ইপিনে কৰোণা সৃষ্ট পৰিৱেশৰ বাবে চৰকাৰে জাৰি কৰা কোভিড প্ৰটকল এই সময়ছোৱাত ভংগ কৰা হ'ব বুলি একাংশই কৰা অভিযোগ নস্যাত কৰি ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য কোভিড প্ৰটকল মানি চলি আয়োজন কৰা হ'ব আশীৰ্বাদ যাত্ৰা আমি SOP শুনক নাই চাওক SOPটো মেইনটেইন কৰি আমি বহুত ডাঙৰ নকৰোঁ কেইজনমান কাৰ্যকৰ্তা বা জ্যেষ্ঠ নেতৃবৃন্দহে তেওঁক আদৰণি জনাব আৰু ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি আৰু কেন্দ্ৰীয় মন্ত্ৰীৰ কাৰণেতো আৰু ইণ্টাৰ ডিষ্ট্ৰিক্টৰ কোনো কথা নাই ন লক্ষণীয় হ'ব যি সময়ত কোভিড পৰিস্থিতিৰ বাবে অচল হৈ পৰিছে জনজীৱন তেনে সময়ত বিজেপিৰ এই আশীৰ্বাদ যাত্ৰাক কেনেদৰে আঁকোৱালি লয় সৰ্বসাধাৰণ ৰাইজে চৰকাৰে নিজে প্ৰস্তুত কৰা নিয়ম নিজেই ভংগ কৰিব নেকি তাৰ প্ৰতিও কিন্তু দৃষ্টি নিবদ্ধ থাকিব সৰ্বসাধাৰণ ৰাইজৰ ৰিপৰ্ট টাইম এ